শিৱসাগৰ নগৰৰ মাজমজিয়াত জলিল শিৱসাগৰ সমষ্টিৰ নৱনিৰ্বাচিত বিধায়ক অখিল গগৈৰ প্ৰতিমূৰ্তি। বিধায়ক হোৱাৰ তিনিমাহ নৌহওঁতেই সমষ্টিবাসীৰ ৰোষত পৰিল অখিল গগৈ। অতি শীঘ্ৰে ক্ষমানু খুজিলে জংগী আন্দোলনৰ হুংকাৰ অখিল গগৈৰ বিৰুদ্ধে। শিৱসাগৰ সমষ্টিৰ নৱনিৰ্বাচিত বিধায়কগৰাকীয়ে অনুসূচিত জাতিক লৈ কৰা বিৰূপ মন্তব্যক লৈ সৰ্বত্ৰে প্ৰতিক্ৰিয়া চলি থকাৰ সময়তে বুধবাৰে শিৱসাগৰ নগৰত অনুসূচিত জাতি ছাত্ৰ সন্থাই এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি বিধায়কগৰাকীৰ প্ৰতিমূৰ্তি দাহ কৰে। অখিল গগৈ গো বেক, অখিল গগৈ হুঁচিয়াৰ, জাত পাতৰ ৰাজনীতি নচলিব আদি বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে সংগঠনটোৱে। চাৰ্কেট হাউচত আমাৰ যি নিৰপেক্ষ লিডাৰ, আমাৰ লিডাৰে কোনোদিনা এনেকুৱা ধৰণৰ কৰাপশ্যন কৰা নাই। কাৰোবাৰ এগেইনষ্টত কিবা এটা ক'বলৈ মাতিলে আমাৰ লিডাৰে ভয় কৰা বিধৰ লিডাৰ নহয়। আজি তাৰিখত তেওঁ তেনেকুৱা ধৰণৰ এজন লিডাৰক চাৰ্কেট হাউচত মাতি তেওঁ গুণ্ডাগিৰি আৰম্ভ কৰিছে। তেওঁ কৈছে যে অনুসূচিত জাতি মানুহসকলৰ লগতে লিডাৰসকল কিন্তু জালিয়া। অনুসূচিত জাতিত তেওঁ 16টা উপজাতি অন্তৰ্ভুক্ত এটা অনুসূচিত জাতি। তেওঁ পাহৰি গৈছে জালিয়া ডেফিনেশ্যন কি। জালিয়া ডেফিনেশ্যন তেওঁ বুজি পালে এজন যেতিয়া অন্ধ কাৰাগাৰ যেতিয়া সোমাই আছিলে, যেতিয়া ইয়াত অনুসূচিত জাতিৰ লগতে দল সংগঠনৰ লগতে অনুসূচিত যদি ছাত্ৰ সন্থাই সক্ৰিয়ভাৱে যদি ৰাজনীতিত প্ৰতিঘৰ মানুহক কোৱাইছিল যে অখিল গগৈ অসমৰ এজন সত্তা, অখিল গগৈক ভোট দিব লাগে, আৰু তেওঁৰ জালিয়া ডেফিনেশ্যনটো তেওঁ তাৰ পৰাই বুজি পাব লাগিছে। যেতিয়া তেওঁ আসন পালে, আসন পোৱাৰ পিছত প্ৰথমে এটেক কৰিলে অনুসূচিত জাতি ৰাইজৰ লগতে অনুসূচিত যদি লিডাৰক তেওঁ জালিয়া ক'বলৈ পালে, তেওঁ ক'ত সাহস পালে? তেওঁক ৰাজনৈতিকভাৱে কোনোবাই ভোট দি বিধায়ক জয়ী কৰিব পাৰে? এটা জাতিৰ মূৰত বহি তেওঁ যদি ভাবিছে মই তাত বহি ময়ে সৰ্বেসভা, তেন্তে কিন্তু এইখন শিৱসাগৰ হয়। এই শিৱসাগৰত অখিল গগৈ যিটো দাদাগিৰি চলাবলৈ আৰম্ভ কৰিবলৈ গৈছে, জাতি জনগোষ্ঠীক তুচ্ছতা নিশ্চিল্য কৰি সেৱা প্ৰতিপন্ন কৰা যিটো তেওঁ চিন্তা কৰিছে, সেই কিন্তু এই শিৱসাগৰত হ'ব দিয়া নহ'ব। অনুসূচিত জাতি 20-22 হাজাৰ ভোটাৰে তেওঁক ভোট দিয়েছে। তেওঁ কিন্তু আজি তাৰিখত যদি যি জালিয়া তেওঁ কৈছে, অতি শীঘ্ৰে যদি তেওঁ যদি মাত নুখোজে, তেন্তে ইয়াৰ পৰা সদৌ শিৱসাগৰ জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাই আজি আপোনালোকৰ আগত কৈ থৈছোঁ, 12 তাৰিখৰ পৰা প্ৰতিটো আঞ্চলিকতে কাৰ্যসূচী হ'ব। যিদৰে অনুসূচিত জাতি মানুহক আমি কোৱা হৈছিল অখিল গগৈ অসমৰ জীৱনৰ এটা সত্তা, অখিল গগৈক ভোট দিব লাগে, অখিল গগৈ আজি অসমৰ হৈ মাত মাতিব, সেই অখিল গগৈৰ বিৰুদ্ধে প্ৰতিজন গাঁৱৰ প্ৰতিজন অনুসূচিত জাতিৰ মানুহে জানিব লাগিব অখিল গগৈ যে এজন সত্তা নহয়। অখিল গগৈ হ'ল অনুসূচিত জাতিৰ কাৰণে এজন বিৰুদ্ধাচৰণ কৰা, মনৰ ভিতৰত বহাই ৰখা, তেওঁ মন মানসিকতাত পুহি ৰখা অনুসূচিত জাতিৰ প্ৰতি যি বেয়া মনোভাৱ, সেই মনোভাৱ তেওঁ কিন্তু প্ৰকাশ কৰিছে। আমি সেইকাৰণে ৰাইজক অনুৰোধ জনাইছোঁ, অখিল গগৈ অনুসূচিত জাতিৰ প্ৰতি যি বেয়া মনোভাৱ আছে সেই মনোভাৱ পৰিত্যাগ কৰক, আৰু তেওঁ অতি শীঘ্ৰে ক্ষমা খোজক, নহ'লে কিন্তু আমি কাৰ্যসূচী ইয়াতকৈ জংগীতকৈ জংগী আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ কিন্তু বাধ্য হ'ম। নিৰ্বাচনৰ সময়ত অখিল গগৈৰ প্ৰত্যক্ষ সহযোগী হোৱা সংগঠনটোৱে বুধবাৰে শিৱসাগৰত কৰা এনে প্ৰতিবাদী কাৰ্যসূচীৰে শিৱসাগৰৰ ৰাজনৈতিক প্ৰেক্ষাপট কিছু সলনি হোৱা পৰিলক্ষিত হৈছে। শিৱসাগৰৰ পৰা মণি গগৈৰ ৰিপৰ্ট, খবৰ লাইভ। বিজ্ঞান শাখাৰ এখন উচ্চ মান বিশিষ্ট কনিষ্ঠ মহাবিদ্যালয় আকাশ কনিষ্ঠ মহাবিদ্যালয় নগাঁও। আপোনাৰ সন্তানটিৰ উজ্জ্বল ভৱিষ্যতৰ বাবে আজি নাম ভৰ্তি কৰক আকাশ জুনিয়ৰ কলেজত। সুন্দৰ পৰিৱেশ, ছাত্ৰ ছাত্ৰীৰ বাবে লেবৰেটৰী ব্যৱস্থা, প্ৰয়োজন নাই কোনো ঘৰুৱা টিউচনৰ। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ বাবে আছে বিশেষ সুবিধা। উচ্চতৰ মাধ্যমিক শিক্ষাৰ লগতে দুবছৰীয়াকৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ প্ৰৱেশিকা পৰীক্ষাৰ বিনামূলীয়া শিক্ষা প্ৰদান কৰা হয় আকাশ কনিষ্ঠ মহাবিদ্যালয়ত। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত কেৱল 40 গৰাকী ছাত্ৰ ছাত্ৰীৰ বাবেহে আসন সংৰক্ষিত হৈ আছে। ইয়াৰে 5 গৰাকী দৰিদ্ৰ সীমাৰেখাৰ তলৰ ছাত্ৰ ছাত্ৰীক বিনামূলীয়া শিক্ষা প্ৰদান কৰা হয়। ইয়াৰে 8 গৰাকী ছাত্ৰ ছাত্ৰীক বিনামূলীয়া কিতাপ যোগান ধৰাৰ লগতে বিশেষ ৰেহাইৰ সুবিধা কৰি দিয়াৰ ব্যৱস্থা। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত গৱেষণাগাৰ আৰু ছাত্ৰ ছাত্ৰীৰ বাবে পৃথকে পৃথকে হোষ্টেলৰ সুবিধা। গতিকে পলম নকৰি আজিয়ে আপোনাৰ সন্তানটিৰ নামভৰ্তি কৰক আকাশ কনিষ্ঠ মহাবিদ্যালয়ত। আমাৰ যোগাযোগৰ নম্বৰ 9613749233 অথবা 7638059615।